সঞ্জিত কি দাস দিয়া দিছে যে 300 টাকা ওইগুলো আছে অলরেডি আমার ইয়াতে প্রোগ্রেসত নাম আহি গৈছে সেই মানুহৰ কিন্তু সেই মানুহখিনিয়ে এইটো 2012 এন বি এ টাইমৰ এছ বি এমৰ নহয় দেই 2012 চনৰ হয়তো তো সেই লিষ্টত এনেকুৱা আহিছে কি যে তেওঁলোকৰ নাম আমাৰ প্ৰগ্ৰেছত আহিছে কিন্তু তেওঁলোকে লেট্ৰিনো নাপালে আৰু নিজে বনাই লৈছে তেওঁলোকে লেট্ৰিনটো তো সেনেকুৱা কিছুমান দেখা পাইছোঁ আমি ইয়াতে মানে নিজে বনোৱা লেট্ৰিনখিনি ফটো দি কন্ট্ৰেক্টৰে বিল সাবমিট কৰিছে এক্স্যাক্টলি মানে আমি আমাৰ নামটো তেতিয়াই আহে যেতিয়া এটা বিল এটা সাবমিট কৰা হয় আৰু প্ৰগ্ৰেছটো লগা হয় প্ৰগ্ৰেছ দিব লগা হয় জিঅ'টেগ কৰিব লগা হয় অলৰেডি তেওঁলোকৰ নামৰ প্ৰগ্ৰেছ গুচি গৈছে মানে সেই হেৰিটোত আঁচনিটো অনুযায়ী তেওঁ ঠিক আছে সেই লিষ্টৰ অনুযায়ী কিমান মানুহে টয়লেটছ পাইছে বা কিমানে পোৱা নাই আৰু যদি পাইছে এটা প্ৰগ্ৰেছ আহে আমাৰ প্ৰগ্ৰেছটো আমি ফটো আপলোডিং কৰিব লাগে জিঅ' টেগৰ কাৰণে যিটো মানে চিৰদিনৰ কাৰণে এটা মানে হেৰি হৈছে কি মানুহৰ আমি টয়লেটছ দিয়া হৈছে চৰকাৰৰ পিনৰ পৰা তো ইয়াতে আহি পেলাই অভিয়াছলি মানুহৰ বহুত কিছুমান সমস্যা দেখা পাইছোঁ এণ্ড তাৰ মাজত এটা সমস্যা এইটো হয় কি যে এন বি এৰ টাইমত 2012 চনৰ এইটো এইখন এনেকুৱা টাইপৰ মই কি বুলি কয় ৰিচিপ্ট দেখিছোঁ মানুহৰ হাতে যোনে মোক দিছে ইয়াৰ মানুহসকলে এইটো প্ৰব্লেমটো এওঁলোকৰ এইটো হৈছে কি যে তেওঁলোকে 300 টকা দিছিলে হেৰিৰ কাৰণে টয়লেটৰ কাৰণে টয়লেট পাম বুলি হয়তো তেওঁলোকৰ পৰা কোনোবাই লৈছিলে কি